কিন্তু মই এটা কথা ক'ব বিচাৰিছিলোঁ যে আমাৰ গভৰ্ণমেণ্টে সদায় কৈ থাকে আৰু স্মাৰ্ট ভিলেজৰ কথাটো মই এইটোৱে ক'ব বিচাৰিছিলোঁ যে মুখত স্মাৰ্ট ভিলেজ কৰিলে নহ'ব আৰু কামতে স্মাৰ্ট ভিলেজ হ'ব লাগিব দিন দুপৰীয়া আপুনি চাব যে গুৱাহাটীৰ ৰাজপথত মানুহৰ চুৰ কৰি লৈ যায় ডকাতি কৰে মানুহ মাৰি দিয়ে তো মুখত স্মাৰ্ট ভিলেজ কৰি কৈ কিনে কি হ'ব আৰু এইটোৱে কথা ক'লোঁ আৰু মুখত স্মাৰ্ট ভিলেজ ক'লে হ'ব নেকি এতিয়া কথাটো হৈছে কি আপুনি যদি স্মাৰ্ট ভিলেজে কয় যদি তেনেহ'লে এইকেইটাক ছাছপেণ্ড কিয় কৰিব লগা হৈছে দুই নম্বৰ কথাটো হৈছে কি যে বিধানসভাতো আমি কৈছিলোঁ আৰু পুলিচ একাউণ্টেবিলিটি কমিশ্যনটো বনোৱা হৈছে আৰু কৈছোঁ যে পুলিচে এই যে কমিশ্যনটো বনোৱা হৈছে পুলিচত পাৱাৰফুল কৰা হৈছে বা পুলিচক পাৱাৰফুল কৰা হ'ব ইভেন বহুতখিনি ডিছকাশ্যন হ'ল এইটো কি কথা এনেকুৱা কি কথা হৈছে পুলিচে পুলিচে বিচাৰ কৰিব বহুতখিনি কথা হ'ল এতিয়া আপুনি চাই যদি তেনেহ'লে যে এই যে স্মাৰ্ট পুলিচ যে আগতে যিটো কনচেপ্ট আছিলে গুৱাহাটীৰ পুলিচকেইটাৰ কালি ড্ৰেছ বদলালে স্মাৰ্ট পুলিচ নহ'ব স্মাৰ্ট পুলিচ যদি হয় যদি তেনেহ'লে এনেকুৱা প্ৰশিক্ষণটো লাগিব আৰু আজি গাঁৱৰ মাজত এটা ডিছপিউট হৈছে এই ডিছপিউটটো কেনেকৈ স্মাৰ্টলি এইটো হেণ্ডেলিং কৰিব লাগে আমি কিবা হ'লেই পুলিচক গুলি কৰি মানুহ মাৰি দিওঁ আৰু কিবা হ'লেই মানুহ এনকাউণ্টাৰ কৰি দিয়ে আৰু স্মাৰ্টলি বস্তুটো কৰিব লাগিব অসমৰ ভালৰ কাৰণে কিবা এটা আইন প্ৰণয়ন কৰক আমি লগত সদায় সদায় থাকিম বাৰু এতিয়া আমাৰ মুখ্যমন্ত্ৰীৰ যিটো কথা বাৰ্তা যিটো আমি চালি দিলোঁ যে কাৰ চেহেৰাৰ লগত কাৰ চেহেৰা মিলিছে তো এনেকুৱা কথা বাৰ্তা যদি মুখ্যমন্ত্ৰী কৈ থাকে তে কেনেকুৱা হ'ব আৰু কোনে কৈছে যে নৱাব শ্বৰীফৰ চেহেৰাৰ লগত কাৰ চেহেৰা মিলিছে এতিয়া আমাৰ প্ৰধানমন্ত্ৰীৰ চেহেৰাৰ লগত বেলেগৰ চেহেৰা মিলিছে এইটো আমাৰ এজন চি এম হৈ কেনে সেইবোৰো কথা ক'ব নাপায় এইবোৰ কথা ক'ব লাগে নেকি এইটো ভগৱানে দিছে আৰু মোৰ চেহেৰাটো এনেকুৱাই আৰু ভগৱানে দিছে মোৰ চেহেৰা কিবাতো চিফ মিনিষ্টাৰ মোৰ চেহেৰাখন বনাইছে নেকি বা প্ৰধানমন্ত্ৰী বনাইছে নেকি বা প্ৰধানমন্ত্ৰীৰ চেহেৰাখন কিবা মানুহে বনাইছে নেকি আল্টিমেটলি এইটো ভগৱানে দিছে ভগৱানৰ দানে হয় সেইটো কাৰণে এইটোলৈ যদি আমাৰ মুখ্যমন্ত্ৰী যদি সেইবোৰো ষ্টেটমেণ্ট দি থাকে যদি তেনেহ'লে পুলিচবিলাক এনেকৈ হ'ব আৰু আৰু স্মাৰ্ট পুলিচ কৰাৰ কাৰণে যিটো প্ৰশিক্ষণ লাগিছিল এইবিলাক প্ৰশিক্ষণ দিয়া নাই আপুনি চাই যদি যে এই যে বৰ্ডাৰ ডিস্পিউটটো হৈছে লগতে কি হৈছে যে আমাৰ বৰাকবেলি আমাৰ মেঘালয়লৈ আহিব লগা হয় আমাৰ যাব লগা হয় বেলেগ আমাৰ কোনো ৰুট নাই এতিয়া ইষ্ট টু ইষ্ট কৰিডৰ ইমান দিন ধৰি পৰি আছে থাৰ্টি বালেশ্বৰ আছোঁ হাৰাংগা যাওঁ আপোনাৰ বিগত আঠ বছৰে কিবা ছয় মাহে তেখেতে ক'লে যে আমি ব্ৰডগেজ কৰি দিছোঁ সেইখিনি কাম আমাৰ 90% কৰি দিছিলোঁ এইটো কাৰণে কংগ্ৰেছ গভৰ্ণমেণ্টে কৰি থৈছিলে এইটো কাৰণে আপোনালোকে 5% কামটো কৰিলে এই যে 31 কিলোমিটাৰ বালাচোৰা টু হাংগা যাওঁ এই যে ইষ্ট ৱেষ্ট কৰিডৰ কাম আজিলৈ কামখিনি ত্বৰান্বিত কৰিব পৰা নাই আজিলৈ এনেকৈয়ে কৰি আছে সেইটো কাৰণে আজি যে এই যে আমাৰ বৰাকবেলি যে খাদ্য সামগ্ৰী যিবিলাক যাব কেনেকৈ যাব ক'লৈ যাব মানে কি কিবা হ'ব এইটো কাৰণে মই ভাবোঁ যে আমাৰ মুখ্যমন্ত্ৰী আচলতে এনেকুৱা এটা পৰিৱেশ হৈছে যে কেইটামানে ছাছপেণ্ড কৰিলে CBI তদন্ত বা কি কৰিব আজি মেঘালয় যাই কেনে আমাৰ হোম মিনিষ্টাৰৰ লগত লগ ধৰিছে এই যে এটা BBC কামৰ এটা পৰিৱেশ হৈছে মই ভাবোঁ যে পুলিচৰ অতিৰিক্ত পাৱাৰ দিয়াৰ কাৰণে এনে এটা পৰিৱেশ হৈছে আৰু পুলিচৰ যিটো স্মাৰ্ট পুলিচৰ নামত যিটো বৰ্তমানে যিটো চলি আছে এইটোৱে যদি স্মাৰ্ট পুলিচ হয় তেনেহ'লে মই ভাবোঁ ভাৰতবৰ্ষৰ মাজত এটা নিৰ্দেশন থাকিব কিবা হ'লেই পুলিচে গুলি মাৰি দিয়ে আৰু ভাৰতবৰ্ষৰ মাজত যদি আপুনি যদি চাই যদি আপোনালোকে এনালাইচিছ কৰে তেনেহ'লে চাব যে বিগত এক বছৰত যদি এই যে এনকাউণ্টাৰ বা মানুহ মৰাৰ যদি এইটো প্ৰৱণতা মোৰ লাগিছে ভাৰতবৰ্ষৰ মাজত হায়েষ্ট হয়তো বা অসমত হ'ব চাগে আচলতে আমাৰ মোৰ যিটো লাগিছে যে আজিৰ দিনত অসমৰ পুলিচৰ ব্যৱহাৰ কৰা হৈছে আৰু ব্যৱহাৰ কৰা হৈছে নাথিং হেজ মুখ্যমন্ত্ৰীয়ে তেওঁ হোম মিনিষ্ট্ৰী তেওঁৰ হাতত হয় তেওঁ মুখ্যমন্ত্ৰী হয় গোটেই কথাখিনি তেওঁ জানিব লাগে একপিনে ক'লে যে 2 লাখ টকা পুৰস্কাৰ কৰা হৈছে মুখ্যমন্ত্ৰীয়ে ক'লে যে নাই আমি ক্লু বিচাৰি পাইছোঁ আৰু এই যে স্মাৰ্ট পুলিচৰ যিটো নমুনা যিটো স্মাৰ্ট এইবিলাক বস্তু স্মাৰ্ট হ'ব নালাগে স্মাৰ্ট যদি হ'ব লাগে তেনেহ'লে এনকোৱাৰীৰ ক্ষেত্ৰত স্মাৰ্ট হ'ব লাগে স্মাৰ্ট যদি হ'ব লাগে পুলিচৰ গেছ চেনেল প্ৰচাৰ স্মাৰ্ট হ'ব লাগে স্মাৰ্ট যদি হ'ব লাগে মানুহৰ লগত কথা বাৰ্তা কোৱাৰ ক্ষেত্ৰত স্মাৰ্ট হ'ব লাগে এইটো কাৰণে মই কোৱা নাই যে আমাৰ গোটেইকেইটাই এনেকুৱা আমাৰ পুলিচৰ মাজত স্মাৰ্ট পুলিচো আছে কিন্তু মই ভাবোঁ এনেকুৱা কিছু মানুহ আছে এনেকুৱা কিছু পুলিচ আছে যিবোৰ পুলিচৰ কাৰণে আজি এনে এটা পৰিৱেশ সৃষ্টি হৈছে আজি মেঘালয়ৰ লগত আমাৰ উত্তপ্ত পৰিৱেশ আৰু অৰুণাচলৰ লগত প্ৰদেশৰ লগত আজি মিজোৰামৰ লগত আমাক মাৰি এইখিনি মাৰি গুচি যায় আমাৰ জেগা জেগাখিনি লৈ যায় তো এই যে আচলতে এখন গভৰ্ণমেণ্ট আচলতে ফেইল কৰিছে এই বৰ্ডাৰ ডিছপিউটটো হেক কৰাৰ ক্ষেত্ৰত ফেইল কৰিছে মুখ্যমন্ত্ৰীয়ে ক'লে যে নাই গাঁৱৰ লগত সংঘৰ্ষ আজি কন্যা শৰ্মাই ক'লে আমাৰ মেঘালয় চিফ মিনিষ্টাৰে ক'লে যে নাই এইটো আমাৰ বৰ্ডাৰ ডিছপিউট এইটো কাৰণে এই যে বৰ্ডাৰ ডিছপিউট
আমার এইজন মুখ্যমন্ত্রী অহার পিছতে অর্থাৎ বর্তমান মুখ্যমন্ত্রী অহার পিছতে ডে বাই ডে ইনক্রিজ হয়ে আছে, কিন্তু কমি যাওয়া নাই, বস্তুটি কমে যাওয়া নাই, বস্তুটি আমার মাজত রেস্টটি বৃদ্ধি পাইছে, আর ডে বাই ডে বৃদ্ধি পাইছে। আপনি সাপোজ ছয়টামান গাড়ি জ্বলাই দিছে, কার গাড়ি জ্বলাইছে, আমার অসমৰ ৰাইজৰ গাড়ী চলাইছে, এই যে বৰ্তমানে গাড়ী চলাইছে তাৰ কাৰণে কোন ঝগৰীয়া হয়, এখন গভৰ্ণমেণ্ট হয়, এখন গভৰ্ণমেণ্টৰ কাৰণে আজি এনে এটা পৰিৱেশ হৈছে বুলি মই ভাবোঁ। মানে এটা বিভীষিকাময় পৰিৱেশ, মই আপোনাক কৈছোঁ আৰু আমাৰ পণ্য সামগ্ৰীবিলাক আমাৰ ষ্টোৰেজ কৰিডৰটো কৰি দিব পৰা নাই, সিহঁতে মুখত ডাঙৰ ডাঙৰ কথা যে মুখ্যমন্ত্ৰী কেৱল ইলোবৰেট কিবা কৰিডৰ বনাই দিব কিবা ক'লে মুখ, মানে এছেম্ব্লিততো তেওঁ ভাল কথা হয় আৰু, এইটো আমি অস্বীকাৰ কৰিব নোৱাৰি, তেওঁৰ থ্ৰয়িং যিটো ভাল থ্ৰয়িং থ্ৰয়িং, কিন্তু কথা বাৰ্তা যিবিলাক কয় সেইবিলাকৰ মাজত 90% এইবিলাক ইমপ্লিমেণ্ট নহয়, কত গল আৰু আপোনাৰ ষ্টোৰেজ কৰি দিয়ে, এইটো কাৰণে যিমান খাদ্য সামগ্ৰী গোটেইবোৰ খাদ্য সামগ্ৰী আমাৰ মেঘালয় হৈ কেনে যায় আৰু, এতিয়া যদি এনেকুৱা যদি বন্ধ হৈ পৰি থাকে যদি তেন্তে ক'ৰ পৰা কি কৰিব, মানে বিভীষিকা মানে এটা পৰিৱেশ পৰিৱেশ হ'ব, সেইটো কাৰণে আমাৰ বৰ্তমান সময় আমি আইচলেটেড হৈ কেনে পৰি আছোঁ, এটা পৰিৱেশ হৈছে, সেইটো কাৰণে মুখ্যমন্ত্ৰী আমি হোম মিনিষ্টাৰক কম আৰু মুখ্যমন্ত্ৰীটো, আমাৰ মুখ্যমন্ত্ৰীতো মোটামুটি আমাৰ ভাৰতবৰ্ষৰ হোম মিনিষ্টাৰৰ লগত তাৰ ভাল সম্পৰ্ক আমি যিমানখিনি দেখা পাইছোঁ, সেইটো কাৰণে তেওঁ কিবা এটা লাগিলে ত্ৰিপাক্ষিক এটা বৈঠক কৰি কেনে আমাৰ কেন্দ্ৰীয় চৰকাৰ আৰু দুই ৰাজ্য চৰকাৰৰ মাজত বৈঠক কৰি কেনে কিবা এটা পাৰ্মানেণ্ট এটা ছেটেল আপ কৰক, কৰক কোনোবা ঘটনা এটা কৰিছে এইটো কাৰণে আমি ৰাস্তাটো বন্ধ কৰিলোঁ, কোনোবা ঘটনা এটা কৰিছে আমি অসমত এতিয়া এটা প্ৰতিক্ৰিয়া হ'ল, এইটো কাৰণে মই ভাবোঁ কোনো পাঁচজনে যদি ঘটনা কৰে, অসম পুলিচৰ কেইটামানে যদি ঘটনা কৰে, এইটো কাৰণে আমাৰ বৰাকবেলী ৰাইজকেইটা ঝগৰীয়া হ'ব নোৱাৰে, আমাৰ বৰাকবেলী ৰাইজৰ লগত এনেকুৱা প্ৰতাৰণা কৰিব নোৱাৰিব, এইটো কাৰণে মই ভাবোঁ মুখ্যমন্ত্ৰী ইয়াতে এইটোৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লয়, এইটোৱে বিচাৰিছোঁ, নহ'লে মই ভাবোঁ যে এইখন গভৰ্ণমেণ্টৰ কোনো কামে নাই, গভৰ্ণমেণ্টখন টোটেল ফেইল কৰিছে বুলি মই ভাবোঁ। মানে এতিয়াতো ষ্টকটো আছে আমাৰ প্ৰত্যেকটা ডিষ্ট্ৰিক্টত, ষ্টক এটা থাকে 3 মাহ 4 মাহৰ কাৰণে ষ্টক এটা থাকে, কথাটো হৈছে কি যদি এনেকুৱা হৈ থাকে যদি ডে বাই ডে ষ্টকটো কমি যাব, ষ্টক যেতিয়া কমি যাব তেতিয়া খাদ্য সংকটৰ এটা দেখা হ'ব, এইটো কাৰণে মই ডিচিৰ লগত কথা পাতিম, আজি কথা পাতিম ডিচিৰ লগত যে কি আছে, কি আমাৰ হেৰি আছে, কিমানখিনি ষ্টক আছে, ষ্টকখিনি চাব লাগিব আৰু সোনকালে যদি বস্তুটো যাতে ছেট আপ হয়, আৰু আমি বিচাৰিছোঁ যে ষ্টোৰেজ কৰিডৰ কামটো যাতে মানে অতি সোনকালে শেষ হয়, কাৰণ আমি দেখা পাইছোঁ যে 17ত এপ্ৰুভ হৈছে কিবা নতুন 1200 something কৰোঁ গৈছে, এইটো মানে সুৰবী গাইন নিচিনা হৈ গ'ল আৰু, খালি এইটোৰ টকা চেংচন হৈ আছে, কিন্তু এই যে 31 কিলোমিটাৰ কামটো, এই কামটো শেষ নহয় আৰু, সেইটো কাৰণে মই ভাবোঁ যে এইখন গভৰ্ণমেণ্টৰ কোনো কামেই নাই আৰু, এইটোৱে আছে আমাৰ স্মাৰ্ট পুলিচ আৰু, মই আপোনাক ক'লো নহয় মানুহৰ চেইন টানিছে, মানুহক মাৰিছে, মানুহৰ ডকাতি কৰিছে, চুৰ কৰি লৈ গৈছে, মহিলা মানুহ অসুৰক্ষিত যেতিয়া ঘৰৰ পৰা ওলায় তেতিয়া কিবা বেংকৰ পৰা টকাটো ল'লে, টকাটো লৈ চুৰ গুচিছে, তো এইবিলাক যদি স্মাৰ্ট পুলিচ হয় তেনেহ'লে আৰু এইবিলাক কথাত কৈ কেনে লাভ নাই আৰু, মুখত কৈ কেনে স্মাৰ্ট পুলিচ ক'লোঁ, কিন্তু আল্টিমেটলি আমাৰ অসমৰ ৰাইজ আমি সুৰক্ষিত নহয়, মানুহৰ আজি সম্পত্তি, মানুহৰ মাজি আজি টকা পইচা ভালকৈ ৰাখিব পৰা নাই, এইটো কাৰণে মুখত স্মাৰ্ট পুলিচ কৰি কেনে এই যে আমাৰ মাজে যিটো বিভেদ সৃষ্টি কৰা হৈছে, আমাৰ যে পাৰ্শ্ৱৱৰ্তী অঞ্চলৰ লগত যে এই যে এটা হিংসা সৃষ্টি কৰা হৈছে, আজি প্ৰত্যেকটা ষ্টেটৰ লগত যে এটা পৰিৱেশ সৃষ্টি কৰা হৈছে, মই ভাবোঁ এই অসমৰ স্মাৰ্ট পুলিচৰ কাৰণে হয়তো এনে এটা পৰিৱেশ হৈছে চাগে। চ' কথাটো হৈছে কি আপোনাৰ জানে, আপোনালোকে জানে, প্ৰত্যেকে আমি জানো, এইটো আমি অস্বীকাৰ কৰিব নোৱাৰি, বিকজ অফ দেট যে আমাৰ দেশটো যেতিয়া বিভক্ত হৈছে 1947 তেতিয়া আমাৰ ৰেডক্লিফ লাইন এটা হৈছে আৰু, লাইনটো আৰু মই এইটো অনেষ্টলি ক'ব লাগিব, কোনো কাৰ কথামতে ধোৱা নাই, মোৰ কথামতে ধোৱা নাই, লাইনটো হৈছে একৰ্ডিংলি এই আজিৰ যিটো বাংলাদেশ আছিলে এইটোতো ভাৰতবৰ্ষীয় আছিলে আৰু, এইটো কাৰণে আমাৰ এনেকুৱা নহয়, আপোনালোকে হয়তোবা এইটো হয়তোবা ভুলকৈ উপস্থাপন কৰা হৈছে চাগে, মোৰ লাগিছে এনেকুৱা, কাৰণ এইটোতো আমাৰ ইণ্ডিয়াই আছিলে, মই ইণ্ডিয়াৰ পৰা ইণ্ডিয়াতে আহিলোঁ আৰু, কাৰণ আপোনাৰ জাগে ৰেফাৰেণ্ডাম হৈছিল বাই চইজ হিন্দুকেইটাৰ কাৰণে হয়তোবা ভাৰতবৰ্ষত আহিব লগা হৈছে বা এনেকৈ এটা হেৰি কৰা হৈছে ৰিফিউজি হিচাপে আহিছে, সেইটো কাৰণে মই ভাবোঁ এইটো ইছ্যু হ'ব নোৱাৰে, ইট ইজ নট এ ইছ্যু, কাৰণ 47ত আহিছে, 47 দেশ বিভক্ত হৈছে, চিলেটত হয়তোবা বহুতৰ সম্পত্তি আছিলে, ভাৰতবৰ্ষ আছিলে, ভাৰতবৰ্ষৰ পৰা ভাৰতবৰ্ষত আহিছে, ক'ত পৰা এতিয়া এতিয়া কিবা লণ্ডনৰ পৰা আহিছে নেকি না বেলেগৰ পৰা আহিছে, এইটো কাৰণে ভাৰতবৰ্ষৰ পৰা ভাৰতবৰ্ষত আহিছে, লিংক অভিয়াছলি লিংক আছে, মই অস্বীকাৰ কিয় কৰোঁ, 47ত দেশ যেতিয়া বিভক্ত হৈছে আমি ৰেফাৰেণ্ডাম হৈছে আমি বেলেগ পাইনেল গুচি আহিছোঁ, আমাৰ চিলেটৰ হয়তো বা যিখিনি সম্পত্তি আছিলে এইখিনি আমি বিনিময় পথা হৈছিল আমি আহি গৈছোঁ, এইটো কাৰণে এইটো ইছ্যু হ'ব নোৱাৰে, বিকজ অফ দেট ভাৰতবৰ্ষৰ পৰা ভাৰতবৰ্ষত আহিছোঁ, আমি আন কিবা দেশৰ পৰা ভাৰতবৰ্ষত অহা নাই, আৰু 47ত এইটো ভাৰতবৰ্ষ আছিলে যেতিয়া দেশটো বিভক্ত হোৱা নাই, অবিভক্ত ভাৰতবৰ্ষ আছিলে, এইটো কাৰণে এইটো মন লাগিছে এইটো ইছ্যু হ'ব নোৱাৰে, এইটো আজিৰ দিনৰ নমুনা আৰু, আপোনালোকে আমি বহুত সপোন দেখিছিলোঁ আৰু যে বেলেগ বেলেগ ষ্টেটত আমি দেখা পাইছোঁ যে হয়তোবা ক'লে এইবিলাক আমি দেখা পাওঁ এতিয়া অনলাইনৰ হেৰি আমি দেখা পাওঁ বস্তুটো যে দিল্লী পাঞ্জাব সেইখিনি অঞ্চলত বহুতখিনি অঞ্চলত বা বহুত ষ্টেটে ফ্ৰী কৰিছে বিদ্যুৎ মাচুল ফ্ৰী কৰিছে আৰু ইটো ক্ষেত্ৰত আমি দেখা পাওঁ 79 পইচা আমাৰ বঢ়াই দিলে। 2 নম্বৰ কথাটো হৈছিলে কি যে বিধানসভাত ক্লিয়াৰলি কৰা হৈছিল 30 ইউনিট লৈ
যাকে কম বিদ্যুৎ জ্বলাব সেইকেইটার হেৰি হ'ব, ফ্রি দেওয়া হ'ব। আপুনি চাব কেটা কেটা মানে ফ্রি পাইছে, কোনো মানে ফ্রি পোৱা নাই। বিকজ অফ দ্যাট যে কোনো মাহত যদি আপুনি 31 ইউনিট জ্বলাইছে, চাগে আপোনাৰ 30 ইউনিটত কম আপুনি জ্বলাই থাকে জ্বলাই থাকে। পূজার মাহত আপনি 31 ইউনিট জ্বলাইছে, আপনি কেতিয়া আর ফ্রি ফ্রি না পায়। এই কারণে আমার অসমত এই যে 30 ইউনিট ফ্রি যেটু মনে লাগিছে, কোনো 30 ইউনিট ফ্রি পোৱা নাই। এই কারণে এটা ইনক্রিজ করা হয়েছে, আলটিমেটলি প্রত্যেকটা ক্ষেত্রে ট্যাক্স বৃদ্ধি করা হয়েছে। আর আমার যিনি মানুষ, আমার অসমের রাইজ যিনি আছে, আমি আলটিমেটলি যিনি পাব লাগা আছিল এই বস্তুখানি পোৱা নাই। এই কারণে এখন গভর্নমেন্টের বেলেগ কোনো কাম নাই ট্যাক্স লওয়া। আর এইবিলাক বস্তু মানে মানে হেৰি হয়, টেকনিক্যালি লওয়া হয়। আপনি 3 মাহ দিব, আপনি 2 মাহ দিব, আপনি 1 মাহ দিব। যদি আপনি 1 মাহ 2 মাহ দিব, পিছর নেক্সট মাহ যদি আইব কবে যেন আরো 1 মাহ দিব। তা আজ নগদ কাল বাকি এটা কথা আছে। আর তো আপনি যদি এনেকা হয় তো মানুষের একটা অভ্যাস হয়ে যায় আলটিমেটলি এখানে বস্তু ইমপ্লিমেন্ট করা। এই কারণে এখন গভর্নমেন্টের উদ্দেশ্য হয়েছে যে কেনকা স্কুইজ করে কেন মানুষের পর টাকাটা উলাই লোক পড়া যায়, এইটাই এদের উদ্দেশ্য।